দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ জন্মদিন উপলক্ষে সমগ্ৰ দেশত উদযাপন কৰা হৈছে শিশু দিৱস। বিশেষকৈ শিশুসকলৰ প্ৰিয় নেহৰুক ৰাগ স্মৰণ কৰাৰ নিমিত্তে আজিৰ দিনটোত বিভিন্ন খেল ধেমালি নৃত্য গীত উদযাপনেৰে খতৰা প্ৰাথমিক বিদ্যালয়তো বন্ধু বিদ্যালয় দুই নম্বৰ দগীয়া প্ৰাথমিক বিদ্যালয়ৰ সৈতে শিশু দিৱস পালন কৰে। দৰঙৰ ঐতিহাসিক খতৰা সত্ৰৰ সমীপৰ 501 নং খতৰা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী পদুমী চহৰীয়াৰ নেতৃত্বত পালন কৰা এই অনুষ্ঠানত উপস্থিত থাকে খতৰা মণ্ডল সমল কেন্দ্ৰৰ সমন্বয়ক জয়ন্ত মেধি আৰু স্থানীয় অৱসৰী শিক্ষক শিক্ষয়িত্ৰী অভিভাৱক আই মাতৃসকল আৰু স্থানীয় ব্যক্তিসকল। নমস্কাৰ। এয়া দৰঙৰ ইতিহাস প্ৰকৃত খতৰা সত্ৰৰ নামেৰে ধন্য খতৰা প্ৰাথমিক বিদ্যালয়। খতৰা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীৰ নেতৃত্বত আজি বিশ্ব বৰেণ্য শিল্পী ডক্টৰ মামণি ৰৈশম গোস্বামী, বিশ্ব বৰেণ্য সাহিত্যিক আৰু লগতে ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্মদিনত দুয়োটা বিশ্ব বৰেণ্য ব্যক্তিৰে এই অনুষ্ঠানত আজি প্ৰাথমিক বিদ্যালয়ে কণ কণ শিশুসকলৰ লগতে আই মাতৃসকলক, অভিভাৱকসকলক আৰু লগতে সমাজৰ জ্যেষ্ঠসকলক আজি অনুষ্ঠানলৈ মাতিছে। ধুনীয়াকৈ সাংস্কৃতিক অনুষ্ঠান হৈছে। গতিকে আমি আশা ৰাখিছোঁ যে ভৱিষ্যতৰ দিনতো এনেকৈ ধৰক প্ৰাথমিক পৰ্যায়ৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ উৎকৰ্ষ সাধনৰ কাৰণে বা বিশ্ব বৰেণ্য জননেতাসকলৰ বিষয়ে বা সাহিত্যিকসকলৰ বিষয়ে নিশ্চয় এনেকুৱা অনুষ্ঠানৰ জৰিয়তে এটা বাৰ্তা দিব পাৰিব। এই আশাৰে আমি বিদ্যালয় কৰ্তৃপক্ষক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আজি 14 নৱেম্বৰ তাৰিখ শিশু দিৱস। এই শিশু দিৱসটি উদযাপন কৰা হৈছে ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ জন্মতিথি। আজি আজিৰ দিনটোতেই মহিয়সী নাৰী ডক্টৰ মামণি ৰেশম বাইদেউৰো জন্মতিথি। এই জন্মতিথি উপলক্ষে খতৰা প্ৰাথমিক বিদ্যালয় আৰু বন্ধু স্কুল দুই নম্বৰ দগীয়াপাৰা প্ৰাথমিক বিদ্যালয় লগ লাগি বিভিন্ন কাৰ্যসূচীৰে এই উৎসৱভাগ উদযাপিত কৰা হৈছে। এই কাৰ্যসূচীত নৃত্য গীত খেলা ধূলা আদি সন্নিৱিষ্ট কৰা হৈছে। সভাত উপস্থিত থাকে অৱসৰী শিক্ষয়িত্ৰী প্ৰতিভা বাইদেউ, বাণেশ্বৰী ডেকা বাইদেউ, খতৰা সত্ৰ পৰিচালনা সমিতিৰ সম্পাদক মাননীয় গংগাৰাম বৈশ্যদেৱ, খতৰা চি আই চি মাননীয় জয়ন্ত মেধি ছাৰ, খতৰা প্ৰাক্তন সভাপতি দণ্ড বৰুৱা আৰু অৱসৰী শিক্ষক শ্ৰী নগেন্দ্ৰ ডেকাদেৱ। একেদৰে বাইহাটা চাৰিআলিৰ অন্তৰ্গত গোগতো 292 নং গোগ প্ৰাথমিক বিদ্যালয়তো উদযাপন কৰিছে শিশু দিৱস। বিদ্যালয়খনৰ শিশুসকলৰ এই বিশেষ দিনটোৰ উপলক্ষে দেখা গৈছে বিভিন্ন আয়োজন। এই শিশু দিৱসৰ লগত সংগতি ৰাখিয়ে এই বিদ্যালয়ৰ প্ৰথম বাৰ্ষিক নৱাগত আদৰণি সভা অনুষ্ঠিত কৰে। শিশু দিৱসৰ কাৰ্যসূচী হিচাপে পণ্ডিত জৱাহৰলাল নেহৰুৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ লগতে কণ কণ ল'ৰা ছোৱালীৰ গীত পৰিৱেশন, কবিতা আবৃত্তিৰ লগতে নৃত্য প্ৰদৰ্শন আদি অনুষ্ঠিত কৰে। 92 নং গোগ এল পি স্কুলৰ মেনেজিং কমিটিৰ সভাপতি হিচাপে মই নথৈ আনন্দিত যে আমাৰ স্কুলৰ প্ৰধান শিক্ষয়িত্ৰীৰ লগতে সহকাৰী শিক্ষকসকলে লগ লাগি আজি 1870 চনৰ পৰা স্থাপিত হোৱা এই স্কুলখনত যে আজি পোনপ্ৰথমবাৰৰ বাবে নৱাগত স্থাপন কৰিলে তাৰ বাবে মই নথৈ আনন্দিত। পোনপ্ৰথমবাৰৰ বাবে মই আমাৰ হেডমাষ্টৰণী বাইদেউক মানে মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই নৱাগত আদৰণি সভাৰ লগতে আকৌ সংগতি ৰাখিছে যে আমাৰ শিশু দিৱস উদযাপন দিওঁ। গতিকে শিশু দিৱস উদযাপনত ৰাতিপুৱাতে তেখেতসকলে জৱাহৰলাল নেহৰুৰ প্ৰতিচ্ছবিত মাল্য অৰ্পণ, ফুল অৰ্পণ, ল'ৰা ছোৱালীখিনিৰ খেলা ধূলা, কুইজ প্ৰতিযোগিতা, ৰচনা প্ৰতিযোগিতা আদি কৰি আকৌ 12টা বজাত তেখেতসকলে নৱাগত আদৰণি সভাৰ কাৰ্যসূচী স্থাপন কৰিছে। সেইকাৰণে মই তেখেতসকলৰ এই গোটেইখিনি যিখিনি কাৰ্যকলাপ তেখেতসকলে কৰিলে মই শলাগৰ শৰাই লৈছোঁ। প্ৰাথমিক বিদ্যালয় মিলি প্ৰথমতে আমি আৰম্ভ কৰিলোঁ
শিশু দিবস উদযাপন করি। শিশু দিবস উদযাপনত আমি রচনা প্রতিযোগিতা পাতিলো আর জওয়াহরলাল নেহরুর স্মৃত প্রতিচ্ছবিত আমি মাল্যার্পণ করলো, ফুল ছটিয়ালো, সেবা করলো, এইবিল করে উঠার পিছত আমি 12 বজার আমি নবগতা আদরণীখান অনুষ্ঠিত করলো। প্রথম আমি সভাপতি নির্বাচন করলো, নির্বাচন হয়ে যাওয়ার পিছতে আমার ছাত্রছাত্রীর দ্বারা একটি সমবেত সঙ্গীত গীত গোয়ালো, তারপিছতে আমার বহুতো অনুষ্ঠান আরম্ভ হয়েছে, যে ধর নাচ গান বক্তৃতা এইবিল আরম্ভ হয়েছে। আর এইবার আমার প্রথম এই বিদ্যালয়ের প্রথম নবগত আদরণী সভা 292 নং গো প্রাথমিক বিদ্যালয়ের এই প্রথম আমার হেরি নবগত আদরণী সভা অনুষ্ঠিত করেছি। দীপিলাৰ পৰা যিশু নন্দন কলিতা আৰু বাইহাটা চাৰিআলিৰ পৰা দুলাল ডেকা, ৰিপৰ্ট সংবাদ প্ৰহৰী।